নমস্কাৰ বন্ধুসকল, মই প্ৰাঞ্জল হাজৰিকাই আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আগবাঢ়িছোঁ। আজি ভিডিঅ'ত দেখা পাইছে এজনী চিৰহী আৰু এজনী বিটেলৰ পোৱালি, দুইজনী বৰ্তমান 5.5 মাহ 6 মাহ বয়সৰ ছাগলী। চাওক, এজনী ব্লেকত আছে, ব্লেক আৰু ব্ৰাউন মিক্স, এজনী হ'ল বিটেল আৰু ইফালৰ জনী দেখা পাইছে চিৰহী অৰিজিনেল কালাৰত আছে। এই দুটা পোৱালি আজি মই পঠাবলৈ লৈছোঁ বিশ্বনাথ ডিষ্ট্ৰিক্টৰ এজন দাদাৰ ওচৰলৈ। তেখেতে মোৰ লগত ফোনৰ জৰিয়তে, ভিডিঅ' কলিঙৰ জৰিয়তে পোৱালিকেইটা পচন্দ কৰিছিল। আজি মই তেখেতক এই ছাগলী দুটা এনেদৰে গাড়ীত উঠাই ডেলিভাৰী দিবলৈ আহিছোঁ। চাওক, দুইটা পোৱালি মই বৰ্তমান 37 নেশ্যনেল হাইৱে কাষত এনেদৰে ৰাখি থৈছোঁ। সিহঁতি ওচৰতে যি পাইছে তাকে খাই আছে। ৰাতিপুৱাৰ সময় ভোকত আছে দুয়োটা পোৱালি। অলপ সময়ৰ পিছতেই গাড়ীখন আহি পাব। আমি এনেদৰেই অল অসমত যিমানখিনি পৰা যায় আমি ছাগলীৰ ডেলিভাৰী সুবিধা কৰি দিওঁ। চাওক, এয়া বৰ্তমান গাড়ীখন আহি পাইছে, আমি এনেদৰে পোৱালিকেইটা গাড়ীত উঠাই দিছোঁ। তো ইচ্ছুক বন্ধুসকলে, যিসকলে আহিবলৈ অসুবিধা, যোগাযোগ কৰিলে এনেদৰে আমি ছাগলীৰ যোগান দিব পাৰোঁ। ইমানখিনিয়ে, ধন্যবাদ।